नमस्कार সকলকে স্বাগতম জানাইছো ইউটিউব চ্যানেল কুমার বসন্ত আসামলৈ ইতিমধ্যে আপোনালোকে গম পাইছে যে এটাতকৈ অধিক পোষ্টত যি সকলৰ নাম আহিছে প্ৰভিজনাল সিলেক্ট লিষ্টত সেই সকলৰ কাৰণে নিৰ্বাচন কৰাৰ সুযোগটো দিছে আৰু ইয়াৰ আগতে ইনফৰমেচন দিছিলে এটো ডিৰ ফালৰ পৰা এতিয়া আপোনালোকে কেনেকৈ কৰিব মই আপোনালোকক এই সম্পৰ্কে কিছু তথ্য জনাম আৰু বহুতে মেছেজ কৰি সুধি আছে যে ডিৰ যি অফিচিয়েল ওয়েবসাইট সেই ওয়েবসাইটত লিংকটো ডাইৰেক্টলি পোৱা নাই কেনেকৈ পাব পাৰিব মই আপোনালোকক দেখুৱাও লগতে আপোনালোকক কওঁ বিভিন্ন অন্যান্য বিভিন্ন মানে ওয়েবসাইট বিলাকত ইয়াৰ লিংক বিলাক দিছে আপোনালোকে সেই লিংকৰ যোগেদি নকৰি ডিৰ অফিচিয়েল ওয়েবসাইট যোগেদি পৰাপক্ষত কৰিব আজিকালি ব্যক্তিগত বিভিন্ন ওয়েবসাইট আছে আৰু বিভিন্ন ওয়েবসাইটৰ যোগেদি আপোনালোকে যি সিলেক্ট কৰিব লাগে সেই মানে ধৰি লওক এটাতকৈ বেছি পোষ্ট দখল কৰি থকা সকলৰ কথা কৈছোঁ গতিকে তেনেকৈ নকৰি পৰাপক্ষত ডিৰ যি অফিচিয়েল ৱেবছাইট সেই ৱেবছাইটৰ যোগেদি আপোনালোকে ছিলেক্ট কৰিব এতিয়া মই আপোনালোকক কেনেকৈ কৰিব গোটেইখিনি তথ্য দেখুৱাম আৰু লিংকটো কেনেকৈ পাব মই আপোনালোকক দেখুৱাই আছোঁ ইয়াত আপোনালোকে দেখিছে মই ইয়াতে কি লিখা আছে চাওক DEE.assam.gov.in আপোনালোকে অলপ ওপৰৰ ফালে দেখিছে গভৰ্ণমেণ্ট অফ আসামৰ ওপৰৰ ফালে চাওক DEE.assam.gov.in আপোনালোকে প্ৰথমতে গুগল চাৰ্চ কৰি লৈ গুগলত তেনেকৈ যদি আপোনালোকে লিখে তেতিয়াও পাব তাৰপিছতে এই পেজটো আপোনালোকে দেখিলে দেখাৰ পিছত হয়তো আপোনালোকে বহুতে বিচাৰি আছে ছিলেক্ট কৰিবলৈ যিটো অপশ্যন ক'ত আছে ইয়াতে বহুতে ইয়াতে লেটেষ্টটো বিচাৰি আছে সেইকাৰণে অসুবিধা হৈছে মই আপোনালোকক সেইকাৰণে এই ভিডিঅ'টো হুবহু দেখুৱাবলৈ চেষ্টা কৰিছোঁ ক'ত পাব আপোনালোকে যেতিয়া এই পেজটো খুলি চাব ইয়াতে লেটেষ্ট দেখিছেনে লেটেষ্টত আপোনালোকে গ'লে কিন্তু অকল থাৰ্ড প্ৰভিজনেল ছিলেক্ট লিষ্টখনহে পাব মই ইয়াতে দেখুৱাই দিছোঁ ইয়াতে দেখিছে আপোনালোকে থাৰ্ড প্ৰভিজনেল ছিলেক্ট লিষ্টহে পাব এল পি ইউ পি আপোনালোকে এটাতকৈ অধিক পোষ্ট দখল কৰি থকাসকলে ছিলেক্ট কৰাৰ সুবিধাটো ইয়াত নাপাব নিশ্চয় বুজি পাইছে কথাটো কিন্তু কেনেকৈ পাব মই দেখুৱাই দিম এই লেটেষ্ট অপশ্যনত গ'লে এইখিনি নাপাব থাৰ্ড প্ৰভিজনেল ছিলেক্ট লিষ্ট 2020 এইখিনিহে আপোনালোকে পাব এতিয়া কেনেকৈ পাব মই দেখুৱাই দিছোঁ তেতিয়া একো অসুবিধা নহয় এই পেজটো দেখাৰ পিছতে আপোনালোকে অলপ তলৰ ফালে চাব ইয়াতে ৰিকুইটমেণ্ট বুলি আছে দেখিছেনে প্ৰথমতে ৰিকুইটমেণ্ট আছে তাৰপিছতে ৰাইট টু এডুকেশ্যন আছে নেক্সট মিড ডে মিল আছে নেক্সট ট্ৰেইনিং আছে এইখিনিলৈকে দেখিছে নিশ্চয় এতিয়া আমি ক্লিক কৰিব লাগিব ৰিকুইটমেণ্টত এই ৰিকুইটমেণ্টত ক্লিক কৰি দিলোঁ ৰিকুইটমেণ্টত ক্লিক কৰি দিয়াৰ লগে লগে কি দেখিলোঁ এটা ৰিকুইটমেণ্ট টু দ্য পোষ্ট অফ ৰেগুলাৰ টিচাৰ্ছ অফ এল পি এণ্ড ইউ পি স্কুলছ আণ্ডাৰ ডি ই আসাম তাৰ তলতে এটা লিংক দিছে ছাবমিট অপশ্যন ফৰ পোষ্ট অফ দি ডিষ্ট্ৰিক্ট হু গট ছিলেক্টেড ইন মোৰ দেন ওৱান পোষ্ট ইন এল পি স্কুল এণ্ড আপাৰ প্ৰাইমেৰী স্কুল অৰ্থাৎ এল পি আৰু আপাৰ প্ৰাইমেৰী স্কুলত এটাতকৈ অধিক পদ যিবিলাকে পাইছে সেইসকলে ছাবমিট কৰিব লাগিব যি নিৰ্দিষ্ট এটা পোষ্ট মানে নিৰ্বাচন কৰি বুজি পাইছে এইখিনিতো আপোনালোকে অনুমান কৰিছে এই লিংকত যদি ক্লিক কৰি দিওঁ তেতিয়া আমি দেখিম ইয়াতে এটা ডাইলগ আহিব ইয়াৰ পৰা কৈছে ইউ আৰ বিং ৰিডাইৰেক্টেড টু এন এক্সটাৰ্নেল ৱেবছাইট তেতিয়া তাত অ'কে কৰি দিব লাগিব মই অ'কে কৰি দিলোঁ অ'কে কৰি দিয়াৰ পিছত কি হয় আপোনালোকে চাব এই যিটো অপশ্যন এইটো দেখিছে আপোনালোকে এতিয়া অ'কে কৰি দিয়াৰ পিছতেই আপোনালোকৰ এটা মানে পেজ দেখা পাব সেই পেজটোত ডেট অফ বাৰ্থ কেণ্ডিডেট নেম এই গোটেইখিনি অপশ্যন দিবলৈ দিব মই আপোনালোকক স্ক্ৰীণত দেখুৱাই আছোঁ আপোনালোকে চাই থাকক কি ওলাইছে এইখিনি আপোনালোকে যাতে সুন্দৰভাৱে কৰে তাৰ কাৰণে আপোনালোকে ডিৰ অফিচিয়েল ৱেবছাইট ইউজ কৰিব তাৰ উপৰি লগতে কৈ থওঁ আপোনালোকে এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মই তাৰ লিংকটো দি থ'ম অফিচিয়েল ৱেবছাইটৰ লিংকটো মই ইয়াতে দি থ'ম মোৰ এইটো এতিয়া যিটো ভিডিঅ'ত আপোনালোকে চাই আছে ভিডিঅ'টো ডেছক্ৰিপশ্যনত থকা লিংকটো ইউজ কৰিব পাৰিব তেতিয়া আপোনালোকে অফিচিয়েল ৱেবছাইটটোৱে আপোনালোকৰ অ'পেন হ'ব আপোনালোকে চাব এনেদৰে অপেন হ'ব লাগিব গভৰ্ণমেণ্ট অফ আসাম এলিমেণ্টাৰী এডুকেশ্যন ইফালে আছে ৰেজিষ্টাৰ্ড নাও ফৰ এনি এনকুৱাৰী ৰাইট টু আছ এট এতিয়া কিবা ধৰণৰ আপোনালোকৰ যদি সহায়ৰ প্ৰয়োজন হয় তেতিয়াহ'লে এইটো ইমেইলটো আপোনালোকে চাওক বহুতে মোক সুধি থাকে ইমেইলটো ডি হেল্প লাইন এট দ্য ৰেট জিমেইল ডট কম আৰু এটা ফোন নম্বৰকেইটা বহুতে বিচাৰি থাকে এই ফোন নম্বৰ দুটা আপোনালোকে নোট কৰি লওক খুব প্ৰয়োজনীয় মানে কল আছ 6026368147 মই আপোনালোকক অলপ বিতংকৈ জনাই দিব বিচাৰিছোঁ কাৰণ বহুতে বিভিন্ন ধৰণৰ বিসংগতিত পৰিছে এই ফোন নম্বৰ দুটা সেইকাৰণে দৰকাৰী মই আপোনালোকে দেখাত কিবা অসুবিধা হয় বুলি ফোন নম্বৰটো কৈও দিছোঁ 6026368147 নেক্সট ফোন নম্বৰটো হৈছে 6026368148 মানে ইটো ফোন নম্বৰৰ লগত সিটো ফোন নম্বৰ পায় একেই মাত্ৰ শেষৰটো
প্ৰথমটো ফোন নম্বৰত 7 আছে আৰু দুই নম্বৰ ফোন নম্বৰটোত একেবাৰে শেষৰ ডিজিটটো 8 আছে 7 আৰু 8 পাৰ্থক্য সেইটোৱে 6026368147 আৰু পিছৰটো হৈছে 6026368148 আৰু সময় দিছে দিনৰ 10 বজাৰ পৰা 6 পি এম লৈকে সন্ধ্যা 6 বজালৈকে আপোনালোকে ফোন কৰিব পাৰিব গতিকে অন্য সময়ত ফোন কৰিলে নহ'ব আপোনালোকে কিবা যদি অসুবিধাত পৰিছে এই দুটা নাম্বাৰ যোগাযোগ কৰিব আৰু যিকোনো তথ্য আপোনালোকে জানিব বিচাৰিলে dhelpline@gmail.com তাত আপোনালোকে মেইল কৰিব তাৰপিছত কি কি তথ্য দৰকাৰ হৈছে আপোনালোকে চাওক প্লিজ প্ৰভাইড দ্য ফলোয়িং প্ৰথমতে দৰকাৰ হ'ব কেণ্ডিডেট নেম আপোনালোকৰ কেণ্ডিডেট নেমটো গম পাইছে আপোনালোকে কিন্তু শুদ্ধকৈ দিব যাতে একো অসুবিধা নহয় আপোনালোকে কোনো কম্পিউটাৰ চেণ্টাৰত বা নেট কাফেত যদি কামটো কৰে খুব নিজে চাই থাকিব যদি নিজে কৰে কথাটো বেলেগ কিন্তু আপোনালোকে কম্পিউটাৰৰ সন্মুখত নিজে বহি থাকিব কাৰণ কেতিয়াবা ভুলকৈ কৰোঁতে নানা অসুবিধা হয় ডেট অফ বাৰ্থ দিবলৈ কৈছে প্ৰথমতে ইয়েৰ তাৰপৰা মান্থ তাৰপৰা ডেট এইটো বৰ গুৰুত্বপূৰ্ণ ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে চাব এনেধৰণে ওলাব এইটো জুলাই 2020 ওলাইছে যদি 2020ত মই এবাৰ ক্লিক কৰি দিওঁ অকল 2020 ওলাব আকৌ 2020ত যদি কৰি দিওঁ তেতিয়া 2015ৰ পৰা 2026লৈকে ওলাব 2015 চনৰ আগতেই জন্মগ্ৰহণ কৰা যিহেতু আকৌ এবাৰ যদি ক্লিক কৰি দিওঁ তেতিয়া কি ওলাব 2000 চনৰ পৰা ওলাব তাৰপিছত আপোনালোকৰ বয়সবিলাকতো কাৰোবাৰ হয়তো 2000 চনৰ আশে পাশে হ'ব পাৰে আৰু পাৰবিলাকৰ আগৰে হ'ব যদি তাৰ আগৰ হয় আকৌ এবাৰ ক্লিক কৰি দিলোঁ ইয়াতে 2012ৰ পৰা আছে 2000ৰ পৰা আছে এয়া দেখিছে 2000 চন তাৰপিছত আপোনালোকে ইয়াতে 2000 চন যদি মই ইয়াতে ধৰক চইচ কৰিলোঁ 2000 চনৰ আগলৈও যাব পাৰি এয়া আকৌ ক্লিক কৰি দিলোঁ 2000টো চইচ মানে নিৰ্বাচন কৰাৰ পিছত এইটো 95ৰ পৰা 2000 চন ওলালে ইয়াতে আপোনালোকে যিটো চনত জন্ম হৈছিলে ধৰি লওক আপোনাৰ জন্ম হৈছিলে 1995 চনত 1995 চনৰ কি মাহত মাৰ্চটো ছিলেক্ট কৰিলে তাৰপিছতে ধৰি লওক 10 মাৰ্চত এই 10টো ছিলেক্ট কৰিলে তেতিয়া আহিলে কি 10/3/1995 এই ফৰ্মেটটোত আপোনালোকে চাব আমি সাধাৰণতে যিটো ডেট লিখোঁ আমি দিনটো ডেটো আগত লিখোঁ তাৰপিছতে মান্থটো লিখোঁ তাৰপিছতে ইয়েৰটো লিখোঁ হয় নহয় কিন্তু ইয়াত ওলোটা প্ৰথমতে জন্মৰ চনটো আহিব তাৰপিছতে মাহটো আহিব তাৰপিছতে তাৰিখটো আহিব এই কথাটো আপোনালোকে সতৰ্ক হ'ব কেতিয়াবা ভুলকৈ যাতে কোৱা নহয় কাৰণ আপুনি এই কথাটো জানি থ'ব লাগিব এনেকৈ ওলোটাকৈ থাকিলে যে ইয়াৰ ফৰ্মেটটো আপোনাৰ জনাটো খুবেই প্ৰয়োজন তাৰপিছতে মোবাইল নম্বৰটো দিব যিটো মোবাইলত আপোনাৰ OTP আহিব পাৰে এইখিনিতে এটা প্ৰশ্ন হ'ব আপুনি টেটৰ অনলাইন কৰোঁতে যিটো মোবাইল দিছিলে সেই মোবাইলটো হয়তো এতিয়া ইনএক্টিভ বা কিবা বিসংগতিও হ'ব পাৰে সেইটোৰ লগত কথা নাই যিটো মোবাইলত আপোনাৰ OTP আহিব সেই মোবাইলটো দিব যদি আগতে দিয়া মোবাইল হয় তেতিয়াতো বেয়া নহয় ভাল হ'ব আগতে এপ্লাই কৰোঁতে যিটো মোবাইল দিছিলে পৰাপক্ষত সেইটোকে দিব কিন্তু বাইচান্স যদি আপোনাৰ মোবাইলটো কিবা বেয়া হৈ গ'ল বা হেৰাই গ'ল চিমখন বা কিবা যদি নম্বৰটো চেঞ্জ হৈ গ'ল পৰাপক্ষত আগতেই দিব যদি একেবাৰে অসুবিধা হয় বৰ্তমান কিন্তু OTP অহা OTP গম পাইছে ওৱান টাইম পাছৱৰ্ড মানে আপোনাৰ এটা পাছৱৰ্ড আহিব সেই পাছৱৰ্ড আহিব পৰা মোবাইলটো দিব আপোনাৰ যিকোনো ধৰি লওক মোবাইল নম্বৰ এটা দিলেই নহ'ব তাত OTPটো আহিব লাগিবতো গতিকে OTPটো আপোনাৰ ইয়াতে ব্যৱহাৰ কৰিব লাগিব সেইকাৰণে OTPটো পাব পৰা মোবাইল নম্বৰ দিব তাৰ নেক্সট আছে ইমেইল আইডিটো আপোনালোকে জানে নিজৰ ইমেইল আইডিটো দিব আৰু পৰাপক্ষত একটিভ ইমেইল আইডি দিব কাৰণ ইমেইলতো আপোনালোকৰ OTP আহে গতিকে ইমেইলটো চাব পৰাকৈ দিব তাৰপিছতে কি কৰিব লাগিব চেণ্ড OTP এই ডাটাখিনি ফিল আপ কৰাৰ পিছত চেণ্ড OTP মাৰি দিব তেতিয়া কি আহিব মোবাইল নম্বৰত আপোনালোকৰ OTP আহিব আৰু OTPটো দিয়াৰ পিছতহে আপোনালোকৰ পেজটো অ'পেন হ'ব এতিয়া মই পিছৰখিনি ইয়াত দেখুৱাই দিবলৈ অসুবিধা কাৰণ কোনো এজন কেণ্ডিডেটৰ যদি নাম ডেট অফ বাৰ্থ মোবাইল নম্বৰ ইমেইল যদি মোৰ হাতত থাকে তেতিয়া মই পিছৰখিনি দেখুৱাব পাৰিলোহেঁতেন আৰু আপোনালোকক কাৰোবাৰ যদি কিবা অসুবিধা হৈছে এই ক্ষেত্ৰত তেতিয়াহ'লে আপোনালোকে এটা কাম কৰিব মোৰ হোৱাটছআপত আপোনালোকে মেছেজ কৰি জনাব ফোন কৰিলে নহ'ব ফোন ৰিচিভ কৰিবলৈ অসুবিধা হ'ব মই ফোন এই হোৱাটছআপ নাম্বাৰটো কৈ দিছোঁ 8638067066 আকৌ কৈছোঁ 8638067066 মই ভাবিছোঁ আপোনালোকে এই ভিডিঅ'টো চোৱাৰ পিছত মনৰ খেলিমেলিখিনি দূৰ হ'ব তাৰ পাছতো আপোনালোকৰ কিবা যদি পৰিস্থিতি মানে অসুবিধাত পৰিছে কাৰণ সময়টো যথেষ্ট কম দিছে 19 তাৰিখৰ মধ্য নিশালৈকেহে আছে এই সুযোগটো গতিকে পিছলৈ হয়তো ছাৰ্ভাৰ প্ৰব্লেমো হ'ব পাৰে গতিকে আপোনালোকে আজিয়ে কামটো কৰিবলৈ চাওক আৰু আজি নোৱাৰাখিনিয়ে হয়তো কালিলৈ কৰিব পাৰিব তথাপি আপোনালোকে যদি কিবা অসুবিধা পায় এই নাম্বাৰত হোৱাটছআপত জনাব আৰু বহুতৰ এনেকুৱা এটা হৈছে প্ৰশ্ন আছে যে জানিব বিচাৰি আছে যে কাৰোবাৰ আপাৰ পাৰ্মিট উইথেইল আছে কাৰোবাৰ আকৌ লোৱাৰ পাৰ্মিট নাম আছে কিন্তু আপাৰ পাৰ্মিট উইথেইল থকাৰ কাৰণে চিন্তাত পৰিছে এনেধৰণৰ বহুতো প্ৰশ্ন আছে এই গোটেইখিনি প্ৰশ্ন সামৰি পেলাই এটা পৃথক
লাইভ অনুষ্ঠান মই দিম বুলি ভাবিছোঁ। পৰাপক্ষত আজি দিনৰ 12 বজাত মই লাইভ দিবলৈ চেষ্টা কৰিম আৰু ৰাতিৰ ভাগলৈ আকৌ দিম। আজি তাৰিখত এই ভিডিঅ'টো আপোনালোকে পোৱাৰ পিছতে আপোনালোকে দিনৰ 12 বজাৰ আশে পাশে আপোনালোকে ইউটিউবত চাৰ্চ কৰিব কুমাৰ বসন্ত আসাম। মই নেক্সট আপোনালোকৰ কিছু প্ৰশ্ন উত্তৰ দিবলৈ চেষ্টা কৰিম আৰু নিশ্চয় মই গোটেই কথাখিনি যি দেখুৱাই দিলোঁ ইয়াৰ যোগেদি আপোনালোকে সবিশেষ জানিব পাৰিলে। আৰু আজিলৈ ইমানটা সামৰণি মাৰোঁ, পুনৰ লাইভত লগ পাম, আপোনালোকৰ প্ৰশ্নসমূহৰ উত্তৰ দিবলৈ চেষ্টা কৰিম। আপোনালোকে নিজে এইখিনি খুলি চাওক, যদি মোবাইলত আপোনালোকৰ অসুবিধা হৈছে পৰাপক্ষত কম্পিউটাৰ ব্যৱহাৰ কৰক মোবাইলত অসুবিধা হ'লে, আৰু অলপ ৰিক্সত কামটো কৰিব কাৰণ ইয়াৰ ওপৰত আপোনাৰ এটা চাকৰিৰ কথা নিৰ্ভৰ কৰিছে। নতুন এটা ভিডিঅ'ত পুনৰ লগ পাম। ভিডিঅ'টো ভাল পালে লাইক কৰক, শ্বেয়াৰ কৰক আৰু চেনেলটো যদিহে ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকৰ সহায়ৰ কাৰণে সদায় কিবা এটা নহয় কিবা সহায় কৰি থকা কুমাৰ বসন্ত আসাম চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। থেংক ইউ ফৰ ৱাচিং। জয় অসম।